নমস্কাৰ প্ৰিয় দৰ্শক মই সাজিদ আহমেদ আৰু মোৰ সাজিদ আহমেদ অফিচিয়েল চেনেলটোলৈ ইউটিউব চেনেলটোলৈ সকলোকে স্বাগতম জনাইছোঁ আৰু আজি এটা বিশেষ বনভোজস্থলীত উপস্থিত আছোঁ এতিয়া বনভোজৰ বতৰ আচলতে 2021 বৰ্ষটোত বিভিন্ন ঘাট প্ৰতিঘাটৰ মাজেৰে ৰাইজে পাৰ কৰিছিল কৰোণাৰ যে কৰোণাৰ এক অৱস্থা আছিল তাৰপিছতে বিদ্যালয় মহাবিদ্যালয় বন্ধ আছিল তাৰপিছতে 2022 বৰ্ষটোক আদৰাৰ বাবে যিসমূহ বনভোজস্থলীসমূহ আছে বনভোজস্থলীসমূহত ইতিমধ্যে ভিৰ কৰিছে একাংশ সাধাৰণ ৰাইজে আৰু মই দেখুৱাইছো এয়া পৰিৱেশটো দেখুৱাব আচলতে মোৰ সতীৰ্থ কেমেৰা পাৰ্চনে এয়া হৈছে উকিয়াম বনভোজস্থলী আৰু উকিয়াম বনভোজস্থলীত ইতিমধ্যে ভিৰ কৰিছে অজস্ৰজনে আৰু বিভিন্ন ঠাইৰ পৰা লোকসকল আহিছে আমি তেওঁলোকৰ সৈতে কথা পাতি আৰু এখন দলং আৰু দলংখনত আমি এণ্ট্ৰি ফিজ আমি 10 টকা ইতিমধ্যে তেওঁলোকক পে' কৰিছোঁ আৰু তাৰপিছত আমি দলংখনে পাৰ হৈ গৈছোঁ আচলতে এক সুন্দৰ মনোমোহা পৰিৱেশৰ মাজত বনভোজস্থলী উকিয়ামৰ বনভোজস্থলী আৰু এইদৰে এই নাওসমূহেৰে ইপাৰৰ পৰা সিপাৰ হৈছে এই বনভোজস্থলী ৰাইজে আৰু মোক সতীৰ্থই দেখুৱাব সামগ্ৰিক দৃশ্য আচলতে এক মনোমোহা সুন্দৰ পৰিৱেশৰ মাজতে এই বিভিন্ন ঠাইৰ বনভোজস্থলীসমূহৰ লগতে এই উকিয়ামৰ যি বনভোজস্থলী এই বনভোজস্থলীটো প্ৰত্যেক বছৰে আচলতে বিভিন্নজন লোকে বিভিন্ন ঠাইৰ পৰা বনভোজ খাবলৈ আহে আৰু মই আজি উপস্থিত হৈছিলোঁ আচলতে এই ঠাইখনৰ নাম শুনিছিলোঁ যদি পোনপ্ৰথমবাৰৰ বাবে মই উপস্থিত হৈছিলোঁ আচলতে এয়া চাওক পানী কি পৰিষ্কাৰ এই পৰিষ্কাৰ পানীৰ ওপৰেৰে একোখনকৈ নাৱেৰে ইপাৰৰ পৰা সিপাৰ হৈ এখন চেলফি উঠিবলৈ হেতাৰ পৰা লগায় আৰু আজিও তেনেদৰে এক দৃশ্য দেখিবলৈ পোৱা গৈছে এয়া আজি 30 ডিচেম্বৰ আৰু মাজত মাত্ৰ এটা দিন এই বৰ্ষটো বিদায় মাৰিব আৰু 2022 বৰ্ষ এটা নতুন বৰ্ষত বিভিন্ন নতুন নতুন আশা আৰু বিভিন্ন কৰ্ম উদ্যমেৰে তেওঁলোক আগুৱাই যাব লোকসকলে সেই আশা মনতে বান্ধি এক ফূৰ্তি কৰিবলৈ এই মনোৰম পৰিৱেশত এই বনভোজপ্ৰেমী ৰাইজে ভিৰ কৰে আৰু এই দলংখন চাওক কি সুন্দৰকৈ তেওঁলোকে স্থানীয় লোকসকলে হয়তো সাজি দিছে যাতে বনভোজপ্ৰেমী লোকসকলে পাৰ হ'বৰ কাৰণে সুবিধা হয় বা এই পৰিৱেশটো উপভোগ কৰিবলৈ সুবিধা হয় গতিকে তাৰ বিনিময়ত 10 টকাকৈ একোজন লোকৰ পৰা সংগ্ৰহ কৰি এই দলংখনেৰে পাৰ হৈ এই মনোৰম পৰিৱেশটো দৰ্শন কৰাৰ বাবে যি চেষ্টা কৰিছে তাক সঁচাকৈ ধন্যবাদ জনাব লাগিব এই পৰিৱেশটো আচলতে উপভোগ কৰিবৰ কাৰণে এক সুন্দৰ প্ৰচেষ্টা বুলি ক'ব লাগিব আচলতে আমি এইটো পাৰ হৈ আহিলোঁ দলংখনেৰে আৰু ইফালে যিহেতু সৰু সৰু ল'ৰা ছোৱালীৰ বাবে এয়া খেলিব পৰাকৈ বিভিন্ন ধৰণে সজাই পৰাই তুলিছে যাতে বনভোজস্থলীটো আকৰ্ষণ হয় আৰু ইয়াত বিভিন্নজন লোক আছে মই কথা পাতিবলৈ যত্ন কৰিম আৰু বাইদেউ চেলফি উঠাত ব্যস্ত আছে ক'ৰ পৰা আহিছে আপোনালোক পাঠশালা কেনেকুৱা লাগিছে আচলতে মই এটা ইউটিউব চেনেলৰ পৰা আহিছোঁ আচলতে ব্লগিং কৰি আছোঁ সাজিদ আহমেদ অফিচিয়েল কেনেকুৱা নতুন বছৰ এটা আদৰি লোৱাৰ বাবে আপোনালোকে বনভোজ খাব ভাল লাগিছে মানে কৰোণা যেন নাহে নেক্সট টাইম এইটোৰ কাৰণে আৰু কৰোণা আহি আছে কিন্তু আৰু এটা গুড ফিলিংছ আছে ন আচলতে বিভিন্ন ঠাইৰ পৰা লোকসকল আহিছে তেওঁলোকে এয়া পাঠশালাৰ পৰা বাইদেউসকল আহিছে আমি তেওঁলোকৰ সৈতে কথা পাতিছোঁ আচলতে নতুন বৰ্ষত এটা ভাল যাতে ভাল পৰিৱেশৰ যাতে ঘূৰি আহে সেই আগৰ শান্তিৰ পৰিৱেশ যাতে ঘূৰি আহে তাৰ বাবে তেওঁলোকে ব্যৱস্থা কৰিছে আৰু এয়া সৰু ল'ৰা ছোৱালীৰ বাবে যাতে খেলিবলৈ পৰাকে এটা ব্যৱস্থা কৰিছে সিহঁতে কিমানকে ইয়াত উঠিলে সৰু পোৱালি কিমানকে ইয়াত 50 টকা আচলতে এয়া চকৰি সৰু সৰু যিসমূহ ল'ৰা ছোৱালী আহে এই বনভোজস্থলীত আচলতে তেওঁলোকে খেলিব পৰাকে যাতে এটা আমোদ দিব পাৰে তাৰ বাবে এই ধৰণৰ ব্যৱস্থা কৰা পৰিলক্ষিত হৈছে বা আৰু যিসমূহ বনভোজপ্ৰেমী লোকসকল আছে তেওঁলোকৰ সৈতে কথা পাতিবলৈ চাওঁ এক্সকিউজ মি এটা মই চেনেলৰ পৰা এটা ব্লগিং কৰি আছোঁ আপোনাক ক'ৰ পৰা আহিছে ৰঙিয়া ন আচলতে 2021 বৰ্ষটোত বিভিন্ন কৰোণা বা তেনেধৰণৰ চিটুৱেশ্যন এটা পাৰ হৈছে নতুন বৰ্ষটোত কি বিচাৰো মানে মই সাজিদ আহমেদ অফিচিয়েল চেনেলটোৰ পৰা ব্লগিং কৰি আছো আচলতে সকলোৰে যাতে দিনবোৰ ভালে কুশলে পাৰ হওক তাৰ এটা আশা কৰিছো নতুন বৰ্ষত কওক নতুন বৰ্ষত আমি নতুনটো বিচাৰো আশা কৰো যে অহা দিনটো যোৱা বছৰ গুচি গল নতুন বছৰত যাতে আমাৰ সবৰে মংগল হয় কৰোণা নাশ হওক
আমি যিমান অসমত বিভিন্ন জাতি জনজাতি আছে সবেই জানো মিলা প্ৰীতিৰে বাস কৰি থাকিব পাৰো। এয়ে মই এই চেনেলৰ যোগেদি আমি পৰিয়াল সহকাৰে আছো, এই পৰিয়ালৰ যোগেদি আমি বিনম্ৰভাৱে অনুৰোধ জনাইছো যাতে আমাৰ খুব শান্তি হয়। ধন্যবাদ জনাইছো। থ্যাংক ইউ। আৰু এয়া বনভোজস্থলী উকিয়ামৰ পৰিৱেশ। উকিয়ামৰ পৰিৱেশ আমি দেখুৱাই আছো যে এটা সুন্দৰ মনোরম পরিবেশ। আৰু ৩০ ডিসেম্বৰ দিনটোত এনেদৰে শতাধিক বাহন, শতাধিক বনভোজ প্ৰেমী ৰাইজে ভিৰ কৰিছে এয়া উকিয়ামত। আৰু এই উকিয়ামতেই আচলতে 2020 বৰ্ষটোক বিদায় দিয়াৰ উদ্দেশ্যে তেওঁলোকে ভিৰ কৰিছে। আৰু 2022 বৰ্ষটোক আদৰি লোৱাৰ বাবে তেওঁলোকে এনেদৰে বনভোজ খাবলৈ আহি ভিৰ কৰিছে। আৰু ইয়াতে যথেষ্ট লোক আছে, যথেষ্ট বনভোজ প্ৰেমী ৰাইজ আছে, চেলফি লোৱাত ব্যস্ত হৈ আছে। এক্সকিউজ মি, মই এটা ইউটিউব চেনেলৰ পৰা ব্লগিং কৰি আছো ফাৰিদ আহমেদ। আপোনালোকে ক'ৰ পৰা আহিছে? আমি মঙলদৈ। মঙলদৈ ইছলামপুৰ কেমেৰাটো হ'লে চাই দিব আমাৰ। আচলতে কেনেকুৱা লাগিছে বনভোজ খাব আহি? আচলতে বছৰটোত এটা যে কৰোণাৰ যে পৰিৱেশ বা বিভিন্ন ধৰণৰ সমস্যা আহিল, আচলতে 22 বৰ্ষটোত কি বিচাৰে? আচলতে এনেধৰণে বনভোজ প্ৰেমী ৰাইজে এই উকিয়াম অঞ্চলত, উকিয়ামৰ যি বনভোজ পৰিৱেশত এইফালে যদি মই দেখুৱাবলৈ যত্ন কৰোঁ, নৃত্য গীতেৰে তেওঁলোকে আচলতে নৃত্যত ব্যস্ত হৈ পৰিছে, এপাক কঁকালটো ঘূৰাইছে। আৰু এয়া বছৰৰ শেষত আচলতে এটা ভাল লগা পৰিৱেশ, কিয়নো যি কৰোণাসৃষ্ট পৰিৱেশৰ বহুদিনীয়া অন্তত তেওঁলোকে এনেদৰে এটা পৰিৱেশ পাইছে। আৰু 2021 বৰ্ষটো আচলতে কৰোণা পৰা আদি কৰি কেপ গা আন্দোলন বিভিন্ন ধৰণৰ সমস্যা আহিছিল, আৰু সেই বৰ্ষটোক আচলতে বিদায় দি আচলতে নতুন এটা বৰ্ষক নতুন উদ্যম, নতুন কৰ্মেৰে আৰু নতুন নতুন সপোনেৰে আগুৱাই যোৱাৰ উদ্দেশ্যে সকলোৱে মিলি বনভোজ বা প্ৰীতিভোজ খোৱাত ব্যস্ত হৈ পৰিছে এই উকিয়াম অঞ্চলত। আমি আগলৈ যাম, পুনৰ দৃশ্যসমূহ দেখুৱাই দিম। আচলতে বৰ্ষটো শেষ হোৱাৰ মাত্ৰ এটা দিন বাকী, 30 ডিচেম্বৰ। মই যদি বাছসমূহ দেখুৱাবলৈ যত্ন কৰোঁ, ইয়াত গাড়ীসমূহ ইউনিভাৰ্চিটিৰ বজালিৰ পৰা তেওঁলোক আহিছে। ইফালে যদি দেখুৱাবলৈ যত্ন কৰোঁ, আচলতে বাছ, গাড়ী আৰু এইদৰে তেওঁলোকে আহিছে। আৰু এই অঞ্চলৰ লোকসকলকে আচলতে এনেধৰণৰ সামগ্ৰীসমূহ বিক্ৰী কৰিছে বগৰী, আৰু যে তেওঁলোকৰ থলুৱা সামগ্ৰীসমূহ বিক্ৰী কৰি থকা পৰিলক্ষিত হৈছে। এয়া উকিয়ামৰ দৃশ্য। আৰু উকিয়ামত এনেধৰণে, উকিয়াম বনভোজস্থলীত এনেধৰণে তেওঁলোকে থলুৱা সামগ্ৰীসমূহ বিক্ৰী কৰা পৰিলক্ষিত হৈছে, যাতে দূৰ দূৰণিৰ পৰা যিসমূহ বনভোজস্থলীৰ ৰাইজ আহিছে তেওঁলোকে ইয়াৰ পৰা ক্ৰয় কৰি লৈ যোৱা পৰিলক্ষিত হৈছে। আৰু কি বেচিছে আপুনি, কি বিক্ৰী কৰি আছে? কি বিক্ৰী কৰিছে? এইয়া জাহা চাউলবিলাক বিক্ৰী কৰিছো, আৰু হেৰি আমলিখো আনিছিলো, তাকো বিকিলো। জহা চাউল কেনেকে বিকিলো? 50 টকাকে। 50 টকা কেজি নেকি? আচলতে এই উকিয়াম অঞ্চলৰ, এই অঞ্চলৰ যিসমূহ থলুৱা সামগ্ৰী, সেই থলুৱা সামগ্ৰীসমূহ সুন্দৰকৈ তেওঁলোকে বিক্ৰী কৰিছে এই অঞ্চলত। আৰু মই আগলৈ যাবলৈ যত্ন কৰিম, যিহেতু বিভিন্ন ঠাইৰ পৰা, এই বজালি, মৰিগাঁও, মঙলদৈ, নগাঁও আদি বিভিন্ন ঠাইৰ পৰা আচলতে সেই বছৰটোক বিদায় দিয়াৰ উদ্দেশ্যে তেওঁলোকে ভিৰ কৰিছে। সেইফালে যদি চাওঁ, আচলতে তেওঁলোকৰ নিজৰ ঘৰৰ গছৰ সেই ফল বা কচু, তেনেধৰণৰ সামগ্ৰী, জহা চাউলকে আদি কৰি আদা, এই সামগ্ৰীসমূহ বিক্ৰী কৰিবলৈ লৈ আহিছে তেওঁলোকে। আৰু ইয়াত যথেষ্ট লোকৰ সমাগম হৈছে, এক গীতেৰে মুখৰিত হৈ পৰিছে অঞ্চলটো। এইসমূহ বিপণী বনভোজস্থলী ৰাইজৰ বাবে তেওঁলোকে সুবিধাৰ্থে ৰাখিছে। আচলতে যথেষ্ট লোক, এক্সকিউজ মি, মই যদি অকণমান কথা পাতিব যত্ন কৰোঁ, মই এটা ইউটিউব চেনেলৰ পৰা ব্লগিং কৰি আছোঁ, অকণমান টাইম দিলে। আপোনাৰ ক'ৰ পৰা আহিছে, ক'ৰ পৰা আহিছে অলপ সময় দিয়ক। ভাল লাগিছে, ইমান দিনৰ মূৰত মানে যাবলৈ যোৱা নাছিল মই টিমৰ কাৰণে, এবাৰ আহিলো, ভাল লাগিছে। এইটো যোৱাবাৰ কৰোণাৰ কাৰণে বনভোজ খাব পৰা নাছিলে, এবাৰ কেনেকুৱা এওঁলোকে যথেষ্ট দূৰৰ পৰা আহিছে, অকণমান সময় দিছে, তাৰ বাবে ধন্যবাদ জ্ঞাপন কৰিছো। আৰু লোক আছে, মই যদি কথা পাতিবলৈ যত্ন কৰোঁ, আৰু লোক আছে,
সেই লোকসকলে আসলতে তেওঁলোকে বনভোজ খোৱাত ব্যস্ত হৈছে, তেওঁলোকে এটা সুদৰ পৰা চাইছে, একাংশই নৃত্য কৰিছে, একাংশই বিপণী সমূহত ভিৰ কৰিছে, বিপণী সমূহৰ পৰা বুট বা আইচক্ৰীমকে আদি কৰি তেওঁলোকে খাব খাইছে। আৰু এই দৃশ্যটো দেখুৱাম উকিয়াম ইক' কেম্প, আৰু ইয়াত বুকিং কৰা হয়, ইয়াত কণ্টেক্ট নম্বৰ প্ৰযুক্তি দিয়া আছে, আপুনি যদি আহিব বিচাৰে 7099790456 নম্বৰত কণ্টেক্ট কৰিব পাৰে। আৰু এটি জাননী ৰাইজৰ বাবে, এটি জাননী মই পঢ়ি শুনাইছোঁ, পিকনিকৰ ঠাইত জাবৰ জোথৰ পেলোৱা নিষেধ কৰা হৈছে, লগতে নদীত প্লাষ্টিক গ্লাছৰ বটল পেলোৱা নিষেধ কৰা হৈছে, অন্যথা পিকনিক কমিটিৰ পৰা আপোনাক 5,000 টকা জৰিমনা বিহা হ'ব বুলি কোৱা হৈছে। আচলতে ভাল পদক্ষেপ, কিয়নো এটা ভাল পদক্ষেপ লৈছে। এই পিকনিক স্থলীটো এবছৰৰ বাবে নহয়, প্ৰত্যেক বছৰৰ বাবে হয়। আচলতে দাদা ক'ৰ পৰা আহিছে বনভোজ? আচলতে তেওঁলোকক ব্লগ পাইছিলোঁ, মিটআপ কৰিছিলোঁ আমি।